नारे कबीर, नारे कबीर, नारे कबीर। नूर अलम जिंदाबाद, जिंदाबाद। Assalamualaikum. Apa kau? Kita kumpul kalau anak baru kumpul. Zaman dia mana dikok? Hazrat Hafiz Maulana Nur Alam Saikia NLB. Kau pasti boleh dikiri uliwa. Nombor satu Islam. Ini tak faham. Anu sekarang faham. Mau umusan kau itu? Aku yang Alhamdulillah umusan kau boleh berfaham kau itu. Aku dia pasal peraih ini. Ya, asal mulu. Kohari jangan kau beli. Asal kau itu, aku habis sampai. Eo, aku amar mazal nonton nonton kita beri. Eo, guna kau dia amar aku perkah kau itu. Aku eo, lihat. Amar mazal kita lalu dia lihat melihat hati kau lalu betul lihat. Amar mazal mulai ani kau. Tanya. Aji, mor, ekita kan umusan hegel, umusan kau ini doktor Hafiz Maulana Nazir Islam sahab. এখন কিতাব নাম হৈছে নবজাতক শিশু আৰু ইছলাম এই কিতাবখনৰ ভিতৰত মানুহে বহু সময়ত কেতিয়াবা সন্তানৰ নাম নিৰ্বাচনৰ ক্ষেত্ৰত হাবাথুৰি হোৱা পৰিলক্ষিত হয় বিভিন্নজনে বিভিন্ন ধৰণে বিভিন্ন মাধ্যমত ফোন কৰি বা সাক্ষাৎ কৰিও নামৰ বিষয়ে সোধে বিভিন্নজনৰ নাম যেতিয়া দেখো অশুদ্ধ আৰু অসুন্দৰ অৱস্থাত আছে তেতিয়া দুখ লাগে আৰু খুবেই বেয়া লাগে কিয়নো নামটো নিৰৰ্থক হয় অৰ্থবহা নাম নহয় কিয়নো পবিত্ৰ ইছলামে নাম নিৰ্বাচনৰ ক্ষেত্ৰত বহু বেছি পৰিমাণে গুৰুত্বপূৰ্ণ তাকিদ কৰিছে আৰু এই তাকিদসমূহক এই নিৰ্দেশনাসমূহক বহু মুছলমানে বিশেষকৈ আমাৰ অসমীয়া মুছলমান সমাজখনে বহু ক্ষেত্ৰত ইয়াৰ পৰা পিছ পৰি আছে সেয়ে মই ভাবিছোঁ এইখন কিতাপত যদিহে অসমীয়া সমাজখনে আমাৰ মুছলিম সমাজখনে অধ্যয়ন কৰে তেন্তে ইয়াত নাম নিৰ্বাচন কেনেকৈ কৰিব লাগে কিয় কৰিব লাগে সুন্দৰ নামৰ গুৰুত্ব কি সুন্দৰ নামে ব্যক্তিত্বৰ ওপৰত কেনেধৰণৰ প্ৰভাৱ পেলাব পাৰে আৰু কেনে কেনে নাম ৰখা উচিত নাম আৰু অৰ্থসহ বিভিন্ন সুন্দৰ সুন্দৰ নাম প্ৰায় হাজাৰতকৈ অধিক নাম ইয়াত সন্নিৱিষ্ট কৰা হৈছে আৰু সম্পূৰ্ণ নিৰ্দেশনাবিলাক ইয়াত আছে তাহনিক কৰা খতনা কৰা আকিকা কৰা জন্মৰ পিছৰ যিমানবোৰ বিদাত ৰুচুম আছে এইবোৰ যে কৰিব নালাগে আকিকাৰ মাংস কোনে খাব পাৰে নোৱাৰে পিতৃ মাতৃ আকিকাৰ মাংস খাব পাৰে নেকি বা নোৱাৰে নেকি এই গোটেইবিলাক কথা ইয়াত সন্নিৱিষ্ট কৰা হৈছে আশা কৰিছোঁ এই কিতাপখন পঢ়ি নাম নিৰ্বাচন কৰিলে আগতে যিটো অভাৱ হৈছিল যিটো সমস্যা হৈছিল নাম নিৰ্বাচনৰ ক্ষেত্ৰত মই আশা কৰিছোঁ এই অভাৱটো এতিয়াৰ পৰা আজিৰ পৰা দূৰ হ'ব এই